হেল্ল' ফ্ৰেণ্ডছ, হোৱাটছআপ কেনে আছে? এনেই ক'লো ভালে আছে। তো মানে সেইকেইদিন ভিডিঅ' দিয়া নাছিলোঁ, মোবাইলটো বেয়া আছিল তাৰ কাৰণে। তো এতিয়া মানে নতুন এটা মোবাইল ল'লোঁ, ৰিয়েলমি 8 বুলিকে। এতিয়া ফ্ৰণ্টত হৈ আছে এইটো 1080p 16 MP-ৰ হয়। তো ভিডিঅ' কোৱালিটি চাই লওক। আৰু মানে মোবাইলটোৰে অলপ ভিডিঅ' কোৱালিটি কেনেকুৱা হয় এইটোৰে অলপ ৰিভিউ দিম বুলি ভাবিছোঁ। তাৰ কাৰণে এটা সৰু চাই ভিডিঅ' বনাইছোঁ। তো আৰু মানে ইয়াতে জেঠীৰ ঘৰত আহিছিলোঁ, জেঠী মানে পলু পোকৰ খেতি কৰিছে। তো সেইটো অলপ দেখুৱাম এতিয়া, তো ভিডিঅ'টো চাই লওক। আৰু মানে খোজকাঢ়ি গ'লে কিমান ষ্টেবল হয় ভিডিঅ'টো, চেলফি ভিডিঅ'টো, সেইটো দেখুৱাই লৈছোঁ। যদি কিছু মানে বেলেগে যদি ল'ব বিচাৰে ল'ব পাৰে আৰু, কেনেকুৱা হয় ষ্টেবলটো। এইটো হৈ আছে 1080p। আৰু মানে ইয়াতে এটা ফিচাৰ্ছো আছে আল্ট্ৰা ষ্টাডি বুলিকে, কিন্তু সেইটো অলপ বেছি জুম হৈ যায়। এনেই জুম হৈ থাকে, তাতে আৰু বেছি জুম হৈ যায়। তো অলপ চিৰিত খোজকাঢ়ি দেখুৱাইছোঁ, কিমান ষ্টেবল হৈছে জনাব।